maquita toca, maquita te toca, esta maquita toca, maquita te toca, esta maquita toca, maquita te toca. नमस्कार बंधुक नतुन भिडिओ आगे बढ़ी तो आज भिडियो बहुत स्पेशल भिडिओ हम गई है तो भिडिओ सम्पूर्ण चाले सको कथ जानव पार कथ कब विचार आपे बहुत भिडिओ मोर चाय है तो चार बहुत धन्यवाद बट एट कथा अपने चाय जद बहुते सबसक्राइब करा ना तो देखा पासे स्क्रीन आ गई है बहुते इतने सबसक्राइब करा ना तो प्लीज आपन सबसक्राइब कर लो और सबसक्राइब कर पास प्लीज आपे सबसक्राइब कर जो लिंक आज तीन दबा अल कर दी बहुते अल नक कारण मोर भिडिओ समूह मानने नपा तो अपने अल कर दी जाते मैं जैसे भिडिओ दूँ आपलते भिडिओ पा जाए तो भिडिओ आगे जाऊँ आह বর্তমান এটা হচ্ছে মানে বেবেজিয়াতে হয় বেবেজিয়া শরৎ বরা পথটো সোমাই আহিলো আর এখানে ইয়াতে আপনার রোদ খাই নাটক হব হয় বন্ধুসকল নাটক হব আর ইয়ার পিছতে দেখা পাইছে চকি এনেকে ই কই লৈছে আর বেকরে আসা ইয়াতে হব ইয়ার দেখা পাইছে ইয়াতে নাটক হব আর এটা বজার পা হব এটা বজার পা কেতালেকে হব সেটো সঠিকভাবে এতালেকে টাইম দিবলে মই গম পোৱা নাই কিন্তু এটা বজার পা আরম্ভ হব আর আজি হচ্ছে ছয় তারিখ আর আজি আর কাইলে হব ছয় সাত হব হয় আপনাদের যদি আহিব বিচারে আহিব পারে বেবেজিয়া আপনার শরৎপুরা পথটি সোমাই আহিলে ইয়াতে পাব মানুষ থাকবে দেখা পাব তো আহি আহে যদি আপনাদের আহিব পারে আর আজি ছয় তারিখে এই ভিডিওটি আপনাদের মানে আজি আপলোড দিবলে চেষ্টা করি যদি পারো দৃশ্যসমূহ এনেকে আপনাদের দেখা থাকবলে চেষ্টা করি তো চাই থাকো কি আর বর্তমানে ইয়ার কর্মশালা হয় মানে ইয়াত এটা একটা রুল মানে কম সময়তে কেন করে দেখাব পারে সেটা এটা মানে দেখা আছে আপনার আর চাই থাকো আজি বাকি দৃশ্য Frame 4 Frame 5 Oh ho আর এনেকে বস্তুবিলাক সব তৈরি করে লৈছে ঠিক ঠাক করে লৈছে আর এফালে সব মানুষ এখানে বসে আছে এফালে রাজু এ রাজু কত আছো এ রাজু এই পুরি গেলে নাকি কত গই থাক
आरम्भ हो गए भैया रे अरे झड़िया बोथा मरिया जाइयो रे यार बरसाए हमको तरसाए ऐसा कोई साथी हो ऐसा कोई प्रेमी हो प्यास दिल की बुझा जाए दिले अंबर पर चांद चमकाए प्यार बरसाए हमको तरसाए रिश्ता में धुलमी खाई আৰু এফালে ইয়াতে গান বজাই হয় অলপ আগত যিখিনি শ্বট দেখা পাইছিলে গান চান ইয়াতে বজাইছিলে হয় আৰু বাহিৰত তেনেকৈ ই কৰে ইয়াত দেখা পাইছে আৰু এফালে দি সোমাই যায় খানা বনোৱা হৈছে হয় বন্ধুসকল ইয়াতে খানা বনোৱা হৈছে আৰু ইয়াৰ নাটক যিসকলে কৰিছে সেইসকলে ইয়াত খাব পাৰিব লগতে যিসকল দৰ্শক মণ্ডলী আহিছে সেইসকলেও খাব পাৰিব মই সুধিলোঁ আৰু তেখেতসকলে কৈছে যে ইয়াতে খোৱা ব্যৱস্থা কৰিছে আৰু ইয়াত চাহ দিয়াও হৈছে চাহ লগতে পিঠা এনেকৈ দিয়াও হৈছে আৰু বাকী দৃশ্য এনেকৈ দেখা পাব আৰু মোৰ লগত আছে দাদা দুজন আৰু এই দাদা দুজনে আজি নাটকৰ অংশগ্ৰহণ কৰিছিলে তো দাদা কেনেকুৱা লাগিলে আজি কৰি পেলাই অনুভৱটো কেনেকুৱা হয় নাটক আমি বহুতেই কৰিছোঁ হয় আমি নাটক কৰিছোঁ ষ্টেজত হয় নহবা কোনোবা এটা প্ৰেক্ষাগৃহত কৰিছোঁ কিন্তু এনেকৈ প্ৰাকৃতিক পৰিৱেশত নাটক কৰাৰ আমেজেই সুকীয়া আৰু সেইকণ সুবিধা কৰি দিলে আমাক ৰ'দ ঘাই বেবেজীয়ে গতিকে ৰ'দ ঘাই বেবেজীয়া আৰু আগবাঢ়ি যাওক তাকে আমি কামনা কৰিছোঁ আৰু আপোনাৰ দাদা কেনেকুৱা লাগিলে খুবেই ভাল লাগিল যিটো ক'লে যে দাদাই আমি প্ৰেক্ষাগৃহত কৰিলে আমি দৰ্শকখিনি সীমিত আৰু এটা এনাৰ্জিটো খুব কম হয় কিন্তু ইয়াত এনাৰ্জিটো বেলেগ গোটেই মানুহখিনি লাইভ হৈ থাকে ইণ্টাৰেক্ট গতিকে সেই বস্তুটো খুব ভাল লাগিছে ইয়াত কোনো মেকানিকেল চাউণ্ড নাই হেৰি নাই আমি সম্পূৰ্ণ নিজস্বতাভাৱে কৰিব লাগে সেইকাৰণে ভাল লাগিছে আৰু ৰক্ষা বিভাগীয় সমূহ কৰ্মকৰ্তাকে সেই ইমান সুন্দৰ প্ৰচেষ্টাক শলাগ লৈছোঁ আৰু তেওঁলোকক আন্তৰিক অভিনন্দন জনাইছোঁ আমাক এনেকৈ সুবিধাখন দিয়া বাৰু দিব্যাকে প্ৰমুখ কৰি সকলোকে আৰু দাদা এনে এই নাটকৰ হেৰি কেতিয়াৰ পৰা আপোনাৰ মানে জড়িত আৰম্ভণি মই 2008 চনৰ পৰাই নাটকৰ লগত জড়িত হয় তেনেকৈ বিভিন্ন নাটক বিভিন্ন সময়ত কৰি আছোঁ হয় ধাৰাবাহিকো কৰি আছোঁ জোনাক চেনেলত বৰ্তমান সম্প্ৰচাৰিত হৈ আছে হে ভগৱান আপোনালোকে চাবলৈ নাপাহৰিব সন্ধিয়া 7:30 বজাৰ পৰা তাতো মই অকণমান সৰুকৈ এটা অভিনয় কৰি আছোঁ বৰ্তমান আৰু সঁচাকৈ এক ডাঙৰ কথা হ'ল যে এনেদৰে প্ৰকৃতিৰ কোলাত নাটক কৰাৰ যিটো আমেজ হয়তো যিসকলে কৰা নাই তেওঁলোকে বুজি নাপাব এনেকুৱা প্ৰকৃতিৰ মাজত নাটক কৰাৰ আমেজ সঁচাই এক সুকীয়া আৰু সেইবাবে মই পুনৰবাৰ কৈছোঁ ৰ'দ ঘাই বেবেজীয়া আৰু দুগুণ আগবাঢ়ি যাওক তাকেই আমি কামনা কৰিছোঁ ধন্যবাদ দাদা আপোনাৰ অনুভৱ কেতিয়া এনেকুৱাৰ পৰা আৰম্ভণি কেতিয়াৰ পৰা হৈছিলে ময়ো নাটক কৰি আহিছোঁ সৰুৰে পৰা স্কুলতো কৰিছিলোঁ তাৰপিছত কলেজতো কৰি আহিছোঁ এনেকৈ
আহি পেলাই ইয়ালৈ আহিছোঁ। সেয়েহে মই তোমাৰ চেনেলৰ জৰিয়তে মই সকলোকে ক'ব বিচাৰোঁ যে আমাৰ যিমান গম পাইছে যে ৰোড ঘাই বেবেজীয়া চলি আছে, সকলো আহক চাওক, একদম সুন্দৰ এক অভিজ্ঞতা হ'ব, ভাল পাব আপোনালোকে। আৰু মোৰ লগতো দাদা এজন আছে আৰু আজি নাটকত অংশগ্ৰহণ কৰিছিলে, তো কেনেকুৱা লাগিলে কৰি পেলাই দাদা বেবেজীয়াত আজি? মোৰ নাম মৌচুম বৰা, হয় মই নগাঁৱৰ ফৈজাৰীপতি, মই সৰুৰ পৰা অভিনয় কৰোঁ, ইয়াত অভিনয় কৰি ভাল লাগিছে আৰু বহুত মানুহ পাইছোঁ আগত, একদম ওচৰত পাইছোঁ। এনে আমি মঞ্চত অভিনয় কৰিলে দূৰত পাওঁ, ইয়াতে একদম লগতে পাইছোঁ আৰু ভাল লাগিছে। মুকলি পথাৰত অভিনয় কৰি ভাল লাগিছে। নাটকখন কেনেকুৱা পাইছে এইটো আমি ক'ব নোৱাৰিম, দৰ্শকসকলে জানিব হয়তো। হয়, নাটক মই সৰুৰ পৰাই কৰোঁ, বহুত নাটক কৰিছোঁ, পূৰ্ণাংগ নাটক, একাংকিকা প্ৰতিযোগিতা, তাৰ ভিতৰতে পূৰ্ণাংগ নাটক মুৰ্গী বৰাজান, হাৰমাল, মিগয়া, তাৰপিছত ভোগজৰা, তাৰপিছত ওৱান এক কম্পিটিশ্যনো কৰিছোঁ, কেইবা ঠাইতো পুৰস্কাৰো বুটলিবলৈ সক্ষম হৈছোঁ। গতিকে ভাল লাগিল ইয়ালৈ আহি, বেবেজীয়ালৈ আহি খুব ভাল লাগিল। থেংক ইউ। আৰু মোৰ লগত আছে দাদা, আৰু অথনি যোনটো ৰোল কৰিছিলে মান্তি ৰোলটো দাদাই কৰিছিলে, তো দাদা কেনেকুৱা লাগিলে আজি, অনুভৱ কেনেকুৱা ইয়াত আজি ৰ'দ খাই ৰ'দৰ তলত আপোনাৰ প্ৰকৃতিত হেৰিয়ত কেনেকুৱা লাগিলে? আজি খুবেই ভাল লাগিলে। সবতকৈ প্ৰথম কথাটো হ'ল যে যিটো নেচাৰেল মানে পৰিৱেশ এটা বনাইছে, যিটো এম্বিয়েঞ্চ আমি পাইছোঁ, খুবেই ভাল লাগিছে। আমি নাটকখনত বহুতখিনি বস্তু সলনি কৰিবলগীয়া হৈছে, কিন্তু আজি যিখিনি আমি কৰাচ ইউজ কৰিছোঁ খুবেই ভাল লাগিছে। আৰু মানুহখিনি যিখিনি মানে এনভাইৰমেণ্টটো দিছে আমাক, বা যিখিনি ৰিচিভ কৰিছে আমি গিভ এণ্ড টেক অডিয়েঞ্চৰ লগত যিখিনি হৈছে, খুবেই ভাল লাগিছে। আৰু নাটক মানে নাটকৰ কাৰণে আমি সদায় আমি কষ্ট কৰি যোৱা ল'ৰা হয়, আৰু নাটকৰ কাৰণে আমি জীয়াওঁ, সঁচাকৈ অভিনয়ৰ কাৰণে আমি জীয়াওঁ। আৰু এই বেবেজীয়াৰ মানুহখিনিৰ আগত আমি পাৰফৰ্ম কৰিবলৈ খুবেই ভাল লাগিছে, আৰু ভাইটিকো ভাল লাগিছে, তেওঁ এনেকুৱা এটা কাম কৰিছে, নিশ্চয় তেওঁক ছাবস্ক্ৰাইব কৰিব আৰু লগতে তেওঁক সহযোগিতা দিব। দাদা এনেই আপুনি এতিয়া কৰি থকা কিমান দিন হ'লনো এই নাটকৰ জৰিয়তে? আজি মোৰ নাটক কৰিলে প্ৰায় দুবছৰমানেই হৈছে, আৰু মই নাটক প্ৰায় এতিয়া 20খনমান নাটক কৰিছোঁ আৰু খুবেই ভাল লাগিছে। আৰু ইয়াত যে মই বান্তি ৰোল এটা কৰিছোঁ, এটা বিহাৰী ল'ৰাৰ ৰোল এটা কৰিছোঁ, আৰু ইয়াত এই ল'ৰাটোৰ কাহিনীটো খুবেই ধুনীয়া আছিলে, আৰু নাটকখন কৰি পেলাই মই এটা বেলেগ এটা কেৰেক্টাৰ জীয়াইছোঁ, আৰু এই কেৰেক্টাৰটোৱে মানে জীৱনটো বুজি পাবলৈ মোক বহুত সহায় কৰিছে। থেংক ইউ ছ' মাছ দাদা, আৰু আগুৱাই গৈ থাকে যেন সেইটো আশা কৰিছোঁ। থেংক ইউ। বন্ধুসকল দেখা পালে আজি দৃশ্য হয়, বৰ্তমান এতিয়া চলি আছে আৰু কিছুমানৰ পিছত মই ঘৰলৈ যামেই। তেনেকৈ দাদাহঁতৰ মন্তব্য ল'লোঁ, কেনেকুৱা লাগিলে, কি অনুভৱ কেনেকুৱা লাগিলে, সকলো কথা গম পাইছে। তো প্ৰকৃতি কোলাত হয়, প্ৰকৃতি কোলাত বুলি ক'ব পাৰিম, কাৰণ সূৰ্যৰ পোহৰত আৰু মানে পথাৰৰ মাজত আজি নাটক হৈছে। হয় মুকলি একদম পূৰা, আৰু কোনো ধৰণৰ চাউণ্ড বক্স ইউজ কৰা নাই, যোনটো মাত নিজৰ মাতৰ প্ৰভাৱ ডাঙৰকৈ হেৰি কৰি পেলাই শুনাইছে। ইয়াত কোনো ধৰণৰ মোবাইল ইউজ কৰিব মানা কৰিছে, মানে মোবাইল যোনটো চাউণ্ড টাউণ্ড আহে ন, পোনচোন চব সকলোৱে চাউণ্ড কৰি লৈছে, আৰু সকলোৱে শান্তি মৰ্মে এই নাটক অনুভৱ কৰিছে। আৰু প্ৰথম আৰম্ভণি দেখা পাইছিলে যোন কৰ্মশালা হৈছিলে, হয় এই কৰ্মশালাত কম সময়তে এখন নাটক মানে আইডিয়া প্লেনিং কৰি কেনেকৈ কৰিছিলে, এক্সপ্ৰেশ্যন দেখাইছিলে, আৰু সেইধৰণে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছিলোঁ। আজি নাটক টোটেল 3খন হৈছে, হয় 3খন নাটক হ'ল, আৰু আপোনালোকক তাৰে 2খন নাটকৰ মই ভালদৰে দৃশ্য দেখাবলৈ চেষ্টা কৰিলোঁ। এখন এতিয়া চলি আছে, কিন্তু আপোনালোকক ইমানখিনি শ্বৰ্ট ল'ব পৰা নাই, যিখিনি পাৰিছোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, কাৰণ দাদাহঁতৰ লগত মই কথা পাতিলোঁ আৰু দাদাহঁতৰ পৰা নিজৰ অনুভৱখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ, আৰু ক'ত কেনেকৈ খুৱাইছে সেইখিনি কথাও দেখাবলৈ চেষ্টা কৰিছোঁ। বাকী এনেধৰণে আপোনালোকক দেখাই দিবলৈ চেষ্টা কৰিম। আপোনালোকৰ যেতিয়া দীপদা আছে আৰু দীপদাই এই অনুষ্ঠানটো কৰিছে, তো কেনেকুৱা লাগিছে আৰু কেনেকৈ মন গ'ল এইখিনি প্ৰকৃতি মাকোলা তেনেকৈ কৰিবলৈ? হয় হয় হয়, এইটো আমি আগৰ পৰাই চিন্তা কৰি আছিলোঁ, যদিও মোৰ বন্ধু শুকাচাৰ্য ৰাভা গোৱালপাৰা বাদংডুপ্পাত তেওঁ বিগত 10-11 বছৰে তেওঁ এই অনুষ্ঠানটো কৰি আছে, মই বাদংডুপ্পাত গৈছোঁ চাইছোঁ, তেনেকৈ সি মোৰ বন্ধু হয়, আমি তেনেকৈ মন মেলিলোঁ কৰিবলৈ যে আমি নগাঁৱতো যদি এনেকৈ ফেষ্টিভেল এটা কৰিব পাৰোঁ ভাল লাগিব। তেনেকৈ আমি ঠিক আৰম্ভ কৰিলোঁ যোৱা বৰ্ষৰ পৰাই, ৰাইজেও আমি বিপুল সঁহাৰি পালোঁ। আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে নগাঁও জিলাত এনেকৈ খোলা মঞ্চত পথাৰত নাটক কৰাৰ ফেষ্টিভেল হিচাপে আমাৰ ৰ'দ ঘাই বেবেজীয়ে প্ৰথম, সেইটো লৈ আমি গৌৰৱান্বিত, ভাল লাগে আমাৰ নিজক যে আমি এটা অন্তত নগাঁৱৰ বাদেও বেলেগ ঠাইখিনিত আমি যাতে আদৰ্শ দেখুৱাব পাৰোঁ। আৰু আমাৰ এই ৰ'দ ঘাই বেবেজীয়ে যিটো নাট সমাৰোহ, সেই সমাৰোহৰ
পৰা আমি যে যিহেতু প্ৰাকৃতিক পৰিৱেশত কৰিছোঁ এই প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে আমি এটা সমাজলৈ বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ। আপোনালোকে দেখিছে চাগে আমি স্মাৰক বনাইছোঁ, নিজে বনাইছোঁ, এইটো বাঁহেৰে বনাইছোঁ আৰু ইয়াৰ লগত আমি গছপুলি বিতৰণ কৰি আছোঁ যাতে আমি এই নাটকৰ মাজেৰে সমাজলৈ এটা বাৰ্তা প্ৰেৰণ কৰিব পাৰোঁ, যিটো বাৰ্তাই যে আমাৰ প্ৰকৃতিখন যাতে সুন্দৰ কৰি ৰাখে, প্ৰকৃতিখনে আমি আমাৰ সৰ্বস্ব, প্ৰকৃতি নাথাকিলে আমি একো আমি জীয়াই থাকিব নোৱাৰোঁ, আমাৰ কোনো মহত্বই নাথাকিব, সেয়ে আমি প্ৰকৃতিখনো বচোৱাৰ এটা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ এই নাট মহোৎসৱৰ মাজেদি, ৰোদঘাই বেবী জীয়াৰ নাট মহোৎসৱৰ মাজেদি। দাদালৈ ধন্যবাদ আৰু শুভেচ্ছা কৰি ৰাখিলোঁ, যাতে এনেকুৱা আগন্ত দিন আৰু ভাল ভাল কাম কৰি যায় নিশ্চয় নিশ্চয় আশা কৰিলোঁ। হয়তো আজি নিশ্চয় চাই থাকোঁ। বৰ্তমান এতিয়া নাটক হৈ আছে হয় আৰু মানুহ এনেকৈ দৰ্শকসকল এনেকৈ গৈছে, তো ময়ো যাওঁগৈ কাৰণ এতিয়া 4:30 বাজিছিলেহি হয়, বন্ধুসকল 4:30 হ'লে আৰু এতিয়া বহুত টাইম হ'লহি, ৰাতিপুৱা মই 11:30 নে এনেকুৱা টাইমত আহিছিলোঁ, 11:30-12 এনেকুৱা টাইমত আহিছিলোঁ আৰু তাৰপিছত যিসমূহ দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ, তো কষ্ট কৰি আপোনালোকক দেখাবলৈ হৈছে। ঘৰৰ ওচৰতে হয় ৰোড খাই য'ত হৈছে, ঘৰৰ পৰা অলপ যাব আহিব লাগে, তো সেইখিনিতে হৈছিলে। যিয়ে নহওক আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু সম্পূৰ্ণ দৃশ্য যদি হ'ব বিচাৰে তেনেহ'লে মোৰ ছেকেণ্ড চেনেল সৌৰভ কুমাৰ বৰাত দেখা পাব হয়। সৌৰভ কুমাৰ বৰাত মই সম্পূৰ্ণ ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম, ইয়াৰ যিমানখিনি দৃশ্য দেখাবলৈ চেষ্টা কৰিম। ইয়াত খালী যিমানখিনি স্বৰ আছে, যিমান ভাল ভাল স্বৰ আছে, ভাল ভালেই নহওক সকলোৱে ভালেই, কিন্তু মানে মই চাই চিতি অলপ অলপ স্বৰ ইয়াত দেখাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে, তেনেহ'লে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। এটা নতুন ভিডিঅ' লগ পোৱাৰ পৰিস্থিতিৰে আজিলৈ এৰিলোঁ। বাই বাই। কষ্ট মোৰ কৃপা ভগৱানৰ মৰম আপোনালোকৰ।